রাখিবা তুলি লই হিরণ ঠেঙাল কসারি পরিখত রাইজ রাখিবা তুলি লই হিরণ ঠেঙাল কসারি পরিখত নেতৃত্বত কুমুদ কসারি নেতৃত্বত কুমুদ কসারি আকৌ হব পরিখত বিজেপি ও ঠেঙাল কসারি বিজেপি ও ঠেঙাল কসারি সায়ত হাখিত পরিখত বিজেপি ও ঠেঙাল কসারি নেতৃত্বত কুমুদ কসারি টিউপাল টিন পাত ঘরে ঘরে সূতা ৰুটা থাল শিপিনী গোটাই নিবনুৱাই সংস্থাপন পাই ই ৰিক্সাই কৃষকে কপোতা পাই আনন্দ পাই ও আনন্দ পাই অহি ঠেঙালে বান্ধিছে টঙালি নহয় যে বিহুৰ প্ৰস্তুতি অহি ঠেঙালে বান্ধিছে টঙালি নহয় যে বিহুৰ প্ৰস্তুতি বজাইছে ৰণৰ শিঙা বিজেপি ৰাইজো হ'ল সন্তুষ্টি বিজেপি ও ঠেঙাল কছাৰি স্বায়ত্ত শাসিত পৰিষদ বিজেপি ও ঠেঙাল কছাৰি বিজেপি ও ঠেঙাল কছাৰি শিক্ষিতক লেবতৰি আৰু নাচ প্ৰশিক্ষণ মেধা শিক্ষাৰ্থীলৈ অৰ্থ প্ৰদান আৰু বিশুদ্ধ খোৱা পানীৰ ফিল্টাৰ সৈতে যোগান নতুন নতুন আঁচনি পৰিষদে আনিছে প্ৰগতি নতুন নতুন আঁচনি পৰিষদে আনিছে প্ৰগতি বিজেপিয়ে দিয়ে প্ৰতিশ্ৰুতি উন্নয়ন আনিব জাতি জনগোষ্ঠীৰ ও ঠেঙাল কছাৰি স্বায়ত্ত শাসিত পৰিষদ বিজেপি ও ঠেঙাল কছাৰি বিজেপি ঠেঙাল কছাৰি ৰাইজ ৰাখিবা তুলি লৈ হিৰণ ঠেঙাল কছাৰি পৰিষদ ৰাইজ ৰাখিবা তুলি লৈ হিৰণ ঠেঙাল কছাৰি পৰিষদ নেতৃত্বত কুমুদ কছাৰি নেতৃত্বত কুমুদ কছাৰি আকৌ হ'ব পৰিষদ বিজেপি ও ঠেঙাল কছাৰি বিজেপি ও ঠেঙাল কছাৰি স্বায়ত্ত শাসিত পৰিষদ বিজেপি ও ঠেঙাল কছাৰি বিজেপি ও ঠেঙাল কছাৰি নেতৃত্বত কুমুদ কছাৰি।